আচলতে প্ৰতিটো মুহূৰ্ততে প্ৰতিজন গুণমুগ্ধৰ মনত পৰিছে জুবিন দালৈ আৰু এই মনত পৰা হয়তো এনেকুৱা নহয় যে দুই এদিনত আমি পাহৰি যাম। জুবিন গাৰ্গ সদায় জীয়াই থাকিব তেওঁৰ সৃষ্টিৰ মাজত, জীয়াই থাকিব এগৰাকী শিল্পী হিচাপে, জীয়াই থাকিব এগৰাকী দেশক ভাল পোৱা, জাতিক ভাল পোৱা, সমাজ সচেতন শিল্পী হিচাপে। তেওঁৰ গীতত থকা সামাজিক সচেতনতা ইয়াৰ প্ৰমাণ। তেওঁৰ গীতত থকা সামাজিক সচেতনতাৰ সন্ধানত এইবাৰ আমি আগবঢ়াইছোঁ মন্থনৰ এখনি সংগীতালক্ষ্য, জুবিনৰ গানত সামাজিক চেতনা। সংগীতালক্ষ্যখনি ৰচনা আৰু পৰিচালনা কৰিছে মন্থনৰ হৈ ললিন তায়ে আৰু যুগল কোঁৱৰে। জুবিন নামেই সকলো, সমাজ সংস্কৃতি আৰ্তজনৰ আপোন সত্তা, ক্ৰীড়া সাহিত্যৰ সৈতে অতি নিবিড় সম্পৰ্ক যাৰ, তেওঁ মাথো তেওঁতেই শেষ নহয়। আকাশ মহাসাগৰৰ বুকুত উমলি জামলি জীৱনৰ অৰ্থ বিচাৰি সাৰ্থকতা লাভ কৰা এক সত্তা জুবিন গাৰ্গ, যি আমাৰ জীয়াই থকাৰ অনুভৱ মাদকতাক জীপাল কৰি তোলাৰ এক আধাৰ। সপোন দেখা আৰু সপোনৰ পম খেতি হাতৰ মুঠিতেই লীন যোৱাৰ আশংকাক নেওচি নকৈ ভৱাৰ অৱকাশ দি যন্ত্ৰৰ পৰা মুক্তি পাবলৈ নীলা আকাশত চিলা উৰুৱাৰ প্ৰৱণতাক জীৱ দি শিকলিৰে বান্ধি ৰখাৰ এক অহৰহ প্ৰচেষ্টা। তথাপিও এপল দুপল কৰি বাগৰি যোৱা সময়ৰ সোঁতত আমিবোৰ যেন ক্ৰমশ বাট বুলিছোঁ নাম নজনা বনৰীয়া বাটত। আমি ক্ৰমশ পাহৰি গৈছোঁ নিজক, নিজৰ অস্তিত্বক। আমি নিৰ্বাক, আমি নিয়ন্ত্ৰিত, আমি যেন একোটা যন্ত্ৰ। যন্ত্ৰ, আমিবোৰ সঁচাকৈয়ে যন্ত্ৰ হৈ পৰিছোঁ নেকি? পাহৰি গ'লোঁ নেকি আইতাৰ সাধুবোৰ? পাহৰি গৈছোঁ নেকি আমাৰ অতীতৰ সোণবৰণীয়া সোণ পখিলা খেদি ফুৰা দিনবোৰ? নাই নালাগে, নিবিচাৰোঁ কৃত্ৰিমতাৰ আবিৰ্ষণা বৰ্তমানক। এতিয়া আমাক লাগে মানুহে মানুহৰ বাবে গীত গোৱা সেই অতীতক।
আমি সপোনৰ কোলাত সপোন দেখা প্ৰজন্ম। আমাৰ চকুত হাজাৰ হাজাৰ হাচনাহানা সপোন। আমাৰ সপোনত আশাৰ উজান, পলে পলে ভাঙি থাকে সপোন। তথাপিও আমি আশাবাদী। আশাৰ বাঁহীয়ে লগ কৰাৰ সপোন দেখুৱাই আমাৰ সীমান্তবোৰ। আমাৰ ভালপোৱাৰ মসৃণ পথাৰত অলে শিৰলো। যদিও আমি মাটিৰ গোন্ধত কুঁহমেলা কুঁহিপাত, আমিবোৰ বানপানীয়ে গছকি মুহাৰি নিয়া কঠীয়া, কোনেও সমিধান দিব নোৱাৰা আমি নিঃসহায় বাস্তৱ। এদিন হয়তো ইতিহাসে চিঞৰি চিঞৰি ক'ব, ইয়াতেই এইখিনিতেই এখন গাঁও আছিল। আমি অবুজ প্ৰজা, আমি নিজৰ মাজতেই নিমজ্জিত। একবিংশ শতিকাত আমি নিজেই নাজানো আমিনো বিচাৰো কি। স্বাধীনতা বিচাৰি আমি নিজেই ভাঙিছো নিজৰ ঘৰ, সুখৰ সংজ্ঞা বিচাৰি বাট বুলিছো এন্ধাৰৰ। সকলোতে মাথো প্ৰশ্ন নিয়ম নাচা।
আমি জুবিন দেশৰ সেনানী, আমি জুবিন যুগৰ ফিৰিঙতি। আমাৰ পথাৰ, আমাৰ অধিকাৰ, নমতা আলহী আপদ আমাৰ। এনাজৰী হাতাম পুৰুষীয়া আমাৰ সোণৰ পজা, আমি এইটো শেষ ভৰসা। শংকৰ আজানৰ পিৰিতিৰ দোল, জুবিনদাৰ সপোন। আন্ধাৰ বিনাশী আহিব এদিন পোহৰৰ ঢল, মায়াবিনীৰ বুকুত বিয়পি পৰিব প্ৰেমৰ ঢল। জুবিনদাৰ শব্দৰ কোলাহলত আমিবোৰে ক্ৰমশঃ জীৱনৰ অৰ্থ বাৰে প্ৰতি নকৈ আৱিষ্কাৰ কৰিব পাৰিছোঁ। কাব্যিকতাৰ মাতাল বুকুত নতুনৰ ৰূপ মুকনি হওক, এখন ভগা দলঙৰ সিপাৰে ৰৈ থকা কণেঙৰ আকুলতাক গালে মুখে আবিৰ সানি, ৰুমালৰ গাঁঠিত উচপনিবোৰ ক্ৰমাৎ কৰাল বান্ধি, মায়াবিনী ৰাতিৰ বুকুত অলকানন্দা ওঠৰ হাঁহি বিৰিঙি উঠক। আমাৰ প্ৰতিটো সৃষ্টিত জীয়াই থাকক জুবিনদা, অমৰ হওক ঈশ্বৰ পুত্ৰ, ঈশ্বৰ পুত্ৰ অমৰ হওক।